হেল্ল' ষ্টুডেণ্টছ, আশা কৰিছোঁ তোমালোক সকলোৱে বহুত ভালে অকলে আছা। বহুত দিন মই তোমালোকৰ মাজত ভিডিঅ' দিব পৰা নাছিলোঁ, বহুত দিন তোমালোকক মই ইউটিউবত ভিডিঅ' দিয়া হোৱা নাছিলে। তো কিছু কিছু কাৰণত মই দিব পৰা নাছিলোঁ। তো এতিয়াৰ পৰা মই অলপ সঘনাই দিবলৈ চেষ্টা কৰিম তোমালোকৰ মাজত ভিডিঅ'সমূহ। তো আজি ভিডিঅ'টো বহুতে বিশেষ হ'বলৈ গৈ আছে, যিসকলে নবোদয় বাছনি পৰীক্ষা 2022 পৰীক্ষা দিছিলে আৰু ৱেইটিং লিষ্টৰ বাবে আশা কৰি আছা। তোমালোকে ৱেইটিং লিষ্টখন কেতিয়া আহিব, আহিলে নেকি, ওলালে নেকি, বহুত প্ৰশ্ন হৈ আছে। মই সেই প্ৰশ্নসমূহৰ উত্তৰ সকলোকে তোমালোকক দিব চেষ্টা কৰি মই এই ভিডিঅ'টোত একদম আৰম্ভণিৰ পৰা লাষ্টলৈকে চাই যোৱা তোমালোকে ভিডিঅ়। আৰু 2023 যিসকলে পৰীক্ষা দিম বুলি ভাবিছা, তো তোমালোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ হ'ব। মই এই চেনেলটোতে গোটেই নবোদয় বাছনি পৰীক্ষাৰ বিষয়ে ভিডিঅ' বনাই থৈছোঁ আৰু আগন্তুক দিনলৈ ভিডিঅ' বনাই বনাই মই গৈ থাকিম। তো সেইকাৰণে মোৰ চেনেলটোৰ ৰঙা বটনটো দবাই পেলাই তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা, ঠিকে আছে, আৰু মোৰ ভিডিঅ'টো মাজে মাজে তোমালোকে সঘনাই চাই থাকিবা। তো তেতিয়া মানে মোৰ চেনেলটোত মানে নতুন নতুন ভিডিঅ'বোৰ তোমালোকে চাই থাকিলে বস্তুবোৰ গম পাই গৈ থাকিবা, ঠিক আছে। আৰু 2023ৰ কাৰণে মই বহুতখিনি ভিডিঅ' বনাইছোঁ, তো তোমালোকে চাই ল'ব পাৰিবা, তলতে তোমালোকৰ ভিডিঅ'সমূহ থাকিব আৰু। তো এতিয়া মেইন প্ৰশ্নটো হ'ল যে 2023-22 যিসকল নবোদয় বাছনি পৰীক্ষা দিছিলা তোমালোকে, তো তোমালোকৰ ৱেইটিং লিষ্টখন আহিলে নেকি। তো বহুতে মোক ফোন কৰি সুধিছে যে ছাৰ ৱেইটিং লিষ্টখন আহিলে বোলে, ছাৰ ৱেইটিং লিষ্টখন এই মাহতে ওলালে নে ওলাবহে, এই মাহৰ লাষ্টত ওলাব, এনেকৈ এনেকৈ বহুতে মোক সুধি আছে। তো ইউটিউবত বহুত ভিডিঅ' আহিছে তেনেকুৱা বিষয়ৰ ওপৰত। তো ইমানকৈ সেইবোৰ চাব দৰকাৰ নাই তোমালোকে। এতিয়া মেইন কথাটো হ'ল যে তোমালোকৰ ৱেইটিং লিষ্ট যিখন হ'ল, সেই ৱেইটিং লিষ্টখন লাহেকৈ ওলাবহে, এতিয়ালৈ ওলোৱাও নাই। এতিয়া স্কুলসমূহত, নবোদয় বিদ্যালয়সমূহত আমাৰ অসমত সকলো জেগাতে তোমাৰ বা ভাৰতবৰ্ষৰ বেলেগ বেলেগ জেগাতো তোমাৰ এই এডমিশ্যন হৈছে। ল'ৰা ছোৱালী এতিয়া স্কুলত মাতিছে বা স্কুলত থাকিব মাতিছে। কিছুমান স্কুলত তোমাৰ আগষ্টৰ 10 তাৰিখমানৰ আশে পাশে, কিছুমান 15 তাৰিখৰ আশে পাশে, এতিয়া গোলাঘাটত এই 25 তাৰিখে ল'ৰা ছোৱালী মাতিছে। ল'ৰা ছোৱালী গোলাঘাটত 25 তাৰিখে গৈছে। সেই ক'ব গ'লে মানে এই মাহত ল'ৰা ছোৱালীবোৰ গৈছেহে সকলো, যিসকলে ছিট পালে। তাৰপিছতো কি হয় বস্তুটো, বহুতে ছিট পোৱাৰ পিছতো এইবাৰ মানে 2022 বহুতক এই প্ৰাইভেট স্কুলৰ ৰিকগনাইজ নথকাৰ বাবে ছিট দিয়া নাই, তো সেইসমূহ ল'ৰা ছোৱালীকো ছিট মানে ছিট পোৱাৰ পিছতো তাত এডমিশ্যন দিয়া নাই মানে। তো সেই ছিটটো খালী হৈ যাব নহয়, সেই ছিটটো খালী হৈ গৈছে আৰু মানে অলপ সময় লয়, মানে নবোদয়সকলে অলপ সময় লয়। বহুত ল'ৰা ছোৱালী মানে এনেকুৱা হয় যে একমাহ থাকি গুচি যায়, কিছুমানে এসপ্তাহ থাকি যে মই ইয়াত থাকিব নোৱাৰিম, মই ঘৰৰ পৰা দূৰত থাকিব নোৱাৰিম, তেনেকৈ গুচি যায়গৈ। সেই তেনেকুৱা বহুতখিনি সমস্যা সন্মুখীন হয় ল'ৰা ছোৱালীয়ে। তো সেই তেনেকৈ মানে ল'ৰা ছোৱালী বহুতে এৰি গুচি যায় আৰু, ঘৰৰ পৰা মাক দেউতাৰ পৰা দূৰত থাকিব নোৱাৰে, তেনেকুৱা বহুতখিনি হয়। তো সেইকাৰণে মানে তোমালোকৰ সেই নবোদয় অলপমান সময় লয় যে অলপমান ল'ৰা ছোৱালী ছিটটো যদি খালী হৈ যায়, তেতিয়া মানে আমি ৱেইটিং লিষ্টৰ পৰা আৰু অলপ বেছিকৈ ল'ৰা ছোৱালী আমি আনিব পাৰিম আৰু 80টা ছিট আমি পূৰা ফুলকৈ ভৰাই দিব পাৰিম। তো বস্তুটো কি হ'ব, এতিয়া ল'ৰা ছোৱালীখিনি এডমিশ্যন ল'লে, এই এডমিশ্যনত যিসকল, যেনিবা মই এতিয়া এটা জেগাই কৈছোঁ, কোনোবা এটা জেগাত যেনিবা 80টা ল'ৰা ছোৱালী এডমিশ্যন ল'লে, সেই 80টাৰ পৰা 3টা বা 2টাক এডমিশ্যন নিদিলে। কিয় নিদিলে, কিছুমানে ডকুমেণ্ট ভালকৈ নাহিলে, কিছুমান ডকুমেণ্ট ওলাব নোৱাৰিলে, কিছুমানৰ ছাইন ল'ব নোৱাৰিলে, কিবা এনেকৈ, কিছুমানে প্ৰাইভেট স্কুল থকাৰ বাবে মানে ৰিকগনাইজেশ্যন নাই স্কুলখনৰ, সেই তেনেকুৱা সমস্যা হৈছে, আৰু কিছুমানৰ যেনিবা বিভিন্ন প্ৰকাৰৰ সমস্যা হৈছে। তো সেই ল'ৰা ছোৱালীসকলৰ ছিটটো থাকি গ'লগৈ, তো এতিয়া 3টামান ছিট থাকি গ'লগৈ। তাৰপিছত আৰু এমাহ ডেৰমাহমান ৰ'ব যে কোনোবা ল'ৰা ছোৱালী ওলাই যায় নেকি, কোনোবা ল'ৰা ছোৱালী কিবা হয় এনেকৈ হেৰি হৈছে নেকি। তাৰপিছত মানে এটা মানে ৰিপৰ্ট এটা মানে এটা ডাটাটো যিখিনি ল'ৰা ছোৱালী, যেনিবা মই 3টা ল'ৰা ছোৱালী প্ৰথম এডমিশ্যন মানে নাপালে বা ছিট পায়ো এডমিশ্যন নাপালে, তাৰপিছত আৰু 2টামান ল'ৰা ছোৱালী ওলাই গ'ল, তো সেই স্কুলখন যেনিবা 5টা ল'ৰা ছোৱালী ওলাই গ'লগৈ। তাৰপিছত মানে যিটো মেইন অফিচ থাকে নবোদয়ৰ কাৰণে, সেই অফিচত গোটেই বস্তুবোৰ দিয়ে, এইখন স্কুলত 10টা ল'ৰা ছোৱালী, এইখন স্কুলত 2টা ল'ৰা ছোৱালী, এইখন 3টা ল'ৰা ছোৱালী, তেনেকৈ তেনেকৈ ল'ৰা ছোৱালীবোৰ ছিট খালী হৈ আছে। তো সেই খালী হোৱাৰ ভিত্তিত সেই খালী হোৱা ছিটবিলাকতে মানে ৱেইটিং লিষ্টৰ পৰা পঠিয়ায় আৰু, ৱেইটিং লিষ্টৰ পৰা ছিট মানে ল'ৰা ছোৱালীবিলাকক পঠিয়াই দিয়ে যে এইখিনি ছিট খালী আছে, এই ৱেইটিং লিষ্টৰ পৰা ইমানকেইটা ল'ৰা ছোৱালীক পঠিয়াই দিয়ে। আৰু ৱেইটিং লিষ্টখন ক'ব গ'লে ছেপ্টেম্বৰৰ লাষ্টত বা অক্টোবৰ মাহত বা নৱেম্বৰ,
কব গেলে অক্টোবর আর নভেম্বরের ভিতর আপনাদের বা তোমালকে ওয়েটিং লিষ্টখন পাই যাবা। আর মোর চ্যানেলটো চাই থাকলে তোমালকে ওয়েটিং লিষ্টখন পাই যাবা। মই ওয়েটিং লিষ্টখন আহিলে লগালগ তোমালকক মই জনাই দিম ওয়েটিং লিষ্টখন আহিছে তোমালকে কেনেকে চাব লাগিব কত চাব লাগিব। মই গোটেইখিনি ইউটিউবে লাইভ আহিও দেখাই দিম বস্তু গোটেইখিনি তোমালকক মই দেখাই দিম ওয়েটিং লিষ্টর বিষয়ে। ঠিক আছে, সেইকাৰণে ইমানকে চিন্তা করব দরকার নাই তোমালকে। ধুনিয়াকে তোমালকে এতিয়া বর্তমান যখন স্কুলত পড়ি আছা সেই বস্তুখিনিকে ভালকে পড়ি থাকা, তো ধুনিয়াকে তোমালকে পড়ি থাকা, তো ইমান চিন্তা করব নালাগে। তো তোমালকৰ ওয়েটিং লিষ্টখন আহিলে মই লগালগ জনাই দিম। তোমালকে কব গলে অক্টোবর তোমালকৰ পূজা পিছত মানে 15 তারিখের পিছত তেনেকা তোমালকে আশা করব পারা, আর নভেম্বর প্রথম সপ্তাহ বা নভেম্বর 10 তারিখ মানের ভিতর ওয়েটিং লিষ্টখন আহিব পারে বলে তোমালকে আশা করব পারা। আর ঠিক আছে, তো তেনেকে মোর চ্যানেলটা চাই থাকবে। তোমালকে চ্যানেলটা চালে মই জনাই দিম তোমালকে ওয়েটিং লিষ্টখন কেতিয়া আহিব, কেনেকে আহিব, কোন সময়ত আহিব, গোটেইখিনি মই সকলো ওয়েটিং লিষ্টৰ বিষয়ে তোমালোকক জনাই দিম। বেছিকে চিন্তা করব নালাগে, মই ওয়েটিং লিষ্টৰ কথা ধুনিয়াকে তোমালোক সকলোকে জনাই দিম। ঠিক আছে, তো আমি এটা নতুন ভিডিও সকলোকে লগ পাম। তো আজিলে ইমানতে আসলে মোৰ ফালৰ পৰা 2023ত যিখিনি চাই আছা তোমালোকে সাবস্ক্রাইব কৰি দিবা, আৰু সকলোৱে মোৰ ভিডিওবোৰ এনেকে এনেকে চাই গৈ থাকিবা। মই নবোদয় বাচনে পৰীক্ষাৰ বিষয়ে আৰু তোমালোকক জনাই জনাই গৈ থাকিম। তেনে নতুন ভিডিও সকলোকে লগ পাম, আৰু ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।